নমস্কাৰ। সদায় আৰু একে একে কিমান খৰচীয়া ভিডিঅ' কৰিম। ভিডিঅ' কৰি মানে এতিয়া কি ক'ম আৰু। এতিয়া আজি আপোনালোকক এটা আনবক্সিং ভিডিঅ'ই বাৰু দেখাম। আনবক্সিং ভিডিঅ'টোত মানে বহুত দিনৰ সপোন এটা আছিলে OTG এটা লোৱাৰ, কাৰণ যিহেতু বেকিং ক্লাছবিলাক গোটেই শিকিছোঁ মই, সেইকাৰণে OTGটো খুব প্ৰয়োজন হৈ আছিলে। কেক বনালেও মইতো গেছতে কেক বনাওঁ, বাকী আপোনালোকক দেখুওৱা হোৱা নাই, কিন্তু এতিয়া মানে আৰু OTGটো আহিলে যেতিয়া OTGতে বনাম বুলি ভাবিছোঁ। বাকী এতিয়া OTGটো কিনিবৰ কাৰণে সন্থাৰ পৰা 6,000 টকা ল'লোঁ। যিহেতু এইটো মই কেক বনাবৰ কাৰণে কিনিছোঁ, সেইকাৰণে আৰু জনাব বিচাৰিছোঁ যে OTGৰ লিংকটো মোৰ তলত দিয়া আছে। আপোনালোকে এইটো OTGটো লাগিলে অৰ্ডাৰ কৰি ল'ব পাৰে। আইবেল কোম্পানীৰ হয়, মই কিন্তু ভালেই পাইছোঁ।